নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই ৰস্মিতা গোস্বামী কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বতাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বতাধিকাৰী আছিল গৌৰৱ কুমাৰ চতুৰ্থ পন্নীৰ সৈতে বসবাস কৰা নুনমাটিৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা হৈছে কুমাৰ গৌৰৱৰ মৃতদেহ কুমাৰ ইঞ্জিনিয়াৰিঙৰ সোতৰটা পাৱাৰ টিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীৰ স্বতাধিকাৰী আছিল গৌৰৱ জি এম চি এইচ মৰ্গোৱাত উপস্থিত হৈছে গৌৰৱৰ তৃতীয় পত্নী আৰু সংবাদ মাধ্যমৰ সন্মুখত ক্ষী পুজাৰিছে মানসিকভাৱে হাৰাশাসি কৰি কুমাৰ গৌৰৱক মৃত্যুৰ মুখলৈ ঠেলি দিয়াৰ অভিযোগ উখাপন হৈছে কাৰণ ফোনত তৃতীয় পত্নীৰ সৈতে হোৱা শেষ বাৰ্তালাপত কৈছিল চতুৰ্থ পত্নীয়ে কৰা মানসিক অশান্তিৰ কথা সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীক উচিত তদন্তৰ দাবী কৰিছে তৃতীয় পত্নীয়ে আনহাতে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ীক কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নী ইতিমধ্যে বিহাৰৰ পৰাও গৌৰৱৰ আম্মীয় আহি উপস্থিত হৈছেহি জি এম চি এইচত নুনমাটিৰ বাসগৃহত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে কুমাৰ গৌৰৱৰ মৃতদেহ কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বতাধিকাৰীৰ মৃত্যুত এতিয়া এক ৰহস্যৰ গোন্ধ পাইছে তেওঁৰ চতুৰ্থ তৃতীয় পত্নীয়ে যিহেতু চতুৰ্থ পত্নীয়ে দীৰ্ঘদিন ধৰি মানসিকভাৱে তেওঁক হাৰাশাস্তি কৰি অহাৰ অভিযোগ আছিল আৰু সেই কথা নিজ মুখেৰে কুমাৰ গৌৰৱে তৃতীয় পত্নীৰ আগত কৈছিল বুলি ইতিমধ্যেই তেওঁ সংবাদ মাধ্যমৰ আগত কিয় ব্যক্ত কৰিছে

এইটো বস্তু যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই এইটোৱে মানে ক'ম আৰু ইনভেষ্টিগেশ্যনটো কৰিলে বেছি ভাল হয় আৰু সেইটোৱে কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰি কৰিছে কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে এইটোৰ কাৰণে যদি কৰিছে এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে আৰু যদি কোনো নিৰ্দোষী আছে তো নিৰ্দোষী থাকিলেতো কোনো এইটো দুখী হ'ব নোৱাৰে আৰু নিশ্চয় যদি দুখী হয় সেই দুখী হ'বই লাগে আৰু মই এইটোৱেই বিচাৰোঁ তেখেতৰ আমি গুৱাহাটীত আমি তিনিজনী আছোঁ বিহাৰত এজনী আছে কিন্তু এইটো কিবা ড্ৰাইভাৰ ষ্টেজ হৈ গৈছে চাগে তেনেকৈ আৰু কিন্তু বহুত সৰুতে এইটো বিহাৰৰ সৰুতে কৰা হয়গৈ ভাষ্য আৰু দুগৰাকীকৈ সংযুক্ত হৈছে অজয় বৰ্মা নুনমাতৃপাৰো আছে আমাৰ সৈতে বিৰিঞ্চি ডেকা ফোন লাইনত দুয়োগৰাকী সংযুক্ত হৈছে বিৰিঞ্চি আমি আপোনাৰ পৰা প্ৰথমে জানি ল'ব বিচাৰিছো এইখিনি মুহূৰ্তত কি পৰিস্থিতি কি জানিব পৰা গৈছে কেনে অৱস্থাত উদ্ধাৰ কৰা হ'ল গৌৰৱৰ মৃতদেহ ধিকাৰী অকলাৰিঙৰ কেইবাটাও আছিল তেওঁ নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছিল সেই কুমাৰ গৌৰৱৰ যি মৃতদেহ যোৱা কালি নুনমাটিৰ যি জন্তান প্ৰত্যেক আকাংক্ষা সমীপৰ বাসগৃহ চতুৰ্থ পত্নীৰ লগত তেওঁ তাত বাস কৰে আৰু বাসগৃহত তেওঁৰ মৃতদেহ আহ তেওঁ তাত চিত আত্মহত্যাৰ কৰা ঘটনাৰ পোহৰলৈ অহাৰ পিছতে সমগ্ৰ অঞ্চলত তীৱস্থাপৰিছিল আৰু ইতিমধ্যে কব লাগিব যে লগে লগে ঘৰৰ যি লোকসকল আৰক্ষীক খবৰ দিছিল আৰু তাৰপিছতে নুনমাটি আৰক্ষীৰ লগ আহিছিল আৰু তাৰপিছত তেওঁৰ মৃতদেহ আহ জি এম চি এইচৰ মৰ্গলৈকে লৈ যোৱা হৈছিল আৰু সামন্ত কৰি যিটো ঘৰত তেওঁলোকে বাস কৰিছিল বা যিটো ঘৰত তেওঁ আত্মহত্যা কৰিছিল সেই ঘৰত ঘৰৰ চাৰিটাকৈ কোঠা ইতিমধ্যে চিল কৰি দিছে নুনমাটি আৰক্ষীয়ে যি তদন্ত কিন্তু এই মুহূৰ্তলৈকে কোনো তদন্তৰ তথ্য পোহৰলৈ অহা নাই বা আমাক জানিবলৈ দিয়া নাই আৰু আমি জানিব পোৱা মতে নেকি হয় নিশ্চয়কৈ ৰশ্মিতা যিহেতুকে মই জনাইছো যে তেওঁ যিটো বাসগৃহত আহ আত্মহত্যা কৰিছিলে সেই বাসগৃহত চাৰিটাকৈ কোঠা ইতিমধ্যে আৰক্ষীয়ে চিল কৰি দিছে আৰু সমন্তলগৈ যি ঘৰত যিসমূহ সামগ্ৰী আছে পেলনীয়া সামগ্ৰী আছে সেয়াও কিন্তু বাহিৰলৈ লৈ অহাৰ কাৰণে বাধা আৰোপ কৰিছে গতিকেতো আৰক্ষীয়ে তদন্ত চলাই আছে কিন্তু আৰু সেই মুহূৰ্তলৈকে কোনো কথা প্ৰকাশ কৰা নাই বা ছুইচাইড নোট বা এনেকুৱা কিবা পাইছে নেকি সেয়া কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই সমন্তলগৈ আহ তেওঁলোকৰ যি বাসগৃহত আমি আই আই উপস্থিত হৈছে জনত অৱস্থিত সেই বাসগৃহত মই পৰিয়ালৰ কোনো লোক পোৱা নাই কাৰণে আমি খাদ্য গ্ৰহণ কৰিব পৰা নাই আৰু যিহেতুকে আহ এইটো এটা আশ্চৰ্যজনক কথা কিন্তু আজি যেতিয়া পত্নীয়ে যেতিয়া আৰক্ষীৰ আগত অনুসন্ধানৰ প্ৰাথমিক যিখিনি কথা বতৰা চলি আছিল তেতিয়া তেওঁ কিন্তু কেইটামান কথা কৈছিল যে যিখিনি সময়ত তেওঁ টিক লৈ আত্মহত্যা কৰিছিল তাৰ পাছত আচলতে পত্নীয়ে আহি দেখিছিলে কিন্তু সেই কোঠাটোত কিছু সময় পূৰ্বলৈকে আছিলে বুলি কৈছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ যিগৰাকী গাড়ী চালক তেওঁ আহি সেই আহ কুমাৰ গৌৰৱক আচলতে সেই ৰচীৰ পৰা নমাইছিল আৰু তেওঁ মুখত ধৰি লৰাই চাইছিলে আৰু পৰৱৰ্তী সময়ত চিকিৎসালয়লৈ লৈ যোৱা হৈছে বুলি কৈছে কিন্তু তাৰ পাছত আহ চিকিৎসকে আচলতে মৃত ঘোষণা কৰিছে কিন্তু সমগ্ৰ ঘটনাটোক আচলতে গতিকে যিগৰাকী তৃতীয় পত্নী তেওঁ যি ধৰণৰ আচলতে বিস্ফোৰক হৈছে আগবঢ়াইছে যে চতুৰ্থ পত্নীগৰাকীয়ে দীৰ্ঘদিনে আচলতে কুমাৰ গৌৰৱক মানসিকভাৱে আচলতে হাৰাশাস্তি কৰি আহিছিল সম্পত্তিৰ কাৰণেই হওক বা টকা পইচাৰ কাৰণেই হওক বা যি ধৰণে পাৰিবাৰিক যি ধৰণৰ সংঘাত সেই সংঘাতৰ ফলশ্ৰুতিত আচলতে মৃত্যুৰ মুখলৈ দিনা দিনে ঠেলি দিয়া হৈছিল কুমাৰ গৌৰৱক আৰু শেষ পৰিণতিত যোৱাকালিৰ দিনটোত তেনেধৰণৰ এটা চৰম সিদ্ধান্ত ললে কুমাৰ গৌৰৱ গতিকে এই ক্ষেত্ৰত আৰক্ষীক আহ নিৰপেক্ষ আহ্বান জনাইছে যাতে কোনো কাৰণত কুমাৰ গৌৰৱৰ মৃত্যুৰ আঁৰত আচলতে কোন আছে চতুৰ্থ পত্নীৰ হওক বা যি ধৰণৰ পাৰিবাৰিক যি ধৰণৰ সংঘাত বা সম্পত্তিকেন্দ্ৰিক হওক বা যি ধৰণৰ কাৰণতে আচলতে তেওঁ এই ধৰণৰ এটা চৰম সিদ্ধান্ত ললে সেই কথাখিনি যাতে স্পষ্টকে ওলাই পৰে তদন্তত সেইকাৰণে আৰক্ষীলৈ চতুৰ্থ পত্নীয়ে এৰ অনুৰোধ জনাইছে সংবাদ মাধ্যমৰ জৰিয়তে হওক বা তেওঁলোকে ইতিমধ্যে লিখিতভাৱে এখন আবেদন যিহেতু আৰক্ষী থানাত দিছে যে তেওঁৰ স্বামীৰ মৃত্যুৰ যিটো কাৰণ সেই কাৰণ যাতে পোহৰলৈ আহে আৰু এই ক্ষেত্ৰত নোট পোৱা গৈছে এতিয়ালৈকে বা আৰক্ষীয়ে কিবা জনাইছে এই সন্দৰ্ভত আৰু নিশ্চয় এই মুহূৰ্তলৈকে আৰক্ষীয়ে কিন্তু তেনেধৰণৰ কোনো চুইচাইড নোট বা কি বা তদন্তত কি কি পাইছে সেই বিষয়ে কিন্তু উল্লেখ কৰা নাই কিন্তু আৰক্ষীয়ে সমগ্ৰ বিষয়টোক লৈ যথেষ্ট ক্ষীপ্ৰতাৰে আৰু যথেষ্ট সাৱধানেৰে আগবাঢ়িছে যাতে কোনো যিহেতু দুই তিনিটা ৰুম তাত এতিয়া বন্ধ কৰি থোৱা আছে যাতে কুমাৰ গৌৰৱৰ নিচিনা এগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ী যাৰ আহ প্ৰায় সোতৰ ওঠৰটা ইণ্ডাষ্ট্ৰী আচলতে তেওঁৰ নামত আছে তেওঁৰ মেনেজিং ডাইৰেক্টৰ হিচাপে আছিল গতিকে সেইগৰাকী ব্যৱসায়ীৰ মৃত্যুৰ যি ধৰণৰ তদন্তত যাতে কোনো ধৰণৰ লেহেমীয়া নহয় বা তদন্তত যাতে কোনো ধৰণৰ বিসংগতি থাকি নাযায় যাৰ কথা কোৱা হৈছে যাৰ বিষয়ে অভিযোগ আনিছে তৃতীয় পত্নীয়ে তেওঁলোকক কিবা জেৰা বা তেনেধৰণে আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে নেকি নিশ্চয়কৈ আজিৰ তাৰিখত যিহেতু কুমাৰ গৌৰৱৰ মৰণোত্তৰ পৰীক্ষা কিছু সময় পূৰ্বে সম্পাদন হৈছে আৰু তেওঁৰ মৃতদেহ ইতিমধ্যে লৈ যোৱা হৈছে গতিকে এই কাম খিনি আৰক্ষী ফালৰ পৰা তদাৰক কৰি থকা হৈছে আৰু সমান্তৰালভাৱে যিখিনি তেওঁলোকৰ বিৰুদ্ধে অভিযোগ পাইছে যিগৰাকী চালকে আহি দেখিছিল প্ৰথমে তেওঁলোককো তেওঁৰো ষ্টেটমেণ্ট লব আৰু যিহেতু আহ আজি এই কামখিনি যেতিয়া পৰ্যায়ক্ৰমে পত্নী বা চালক সকলোকে সোধা পোছাও কৰিব তাৰ পাছত আচলতে সেই সকলোখিনি কথা স্পষ্ট আচলতে কুমাৰ গৌৰৱৰ মৃত্যু এনে তেনেধৰণৰ মানসিক হেঁচাৰ বাবে হল নে সেইখিনি সময়ত হোৱা কোনো এক ঘটনাৰ বাবে হৈছে সেই সকলোখিনি কথা আহ কিছু সময়ৰ পিছত সেই ধন্যবাদ জনাইছো বিৰ আপোনালৈ জনাইছো অজয় বৰ্মনালৈ দুগৰাকীলৈ আমি ধন্যবাদ জনাইছো আৰু কুমাৰ গৌৰৱ ইতিমধ্যে আমি জনাইছো যে কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বাধিকাৰ বহু কেইটা প্ৰতিষ্ঠানৰ তেওঁ স্বতাধিকাৰ গতিকে এইগৰাকী কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বতাধিকাৰী এই এনেধৰণৰ এই চৰম যি সিদ্ধান্ত তেওঁ গ্ৰহণ কৰিছে তাক লৈ এতিয়া ৰহস্যৰ অৱৰততত সোমাই পৰিছে সমগ্ৰ ঘটনা কোনো ধৰণৰ ছুইচাইড নোটৰ কথা এতিয়ালৈকে আৰক্ষীয়ে উল্লেখ কৰা নাই যদিও এটা ৰুমত শুৱনি কোঠাতেই এনেধৰণৰ চিপ লৈ আত্মহত্যা কৰা ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে বৰ্তমান মৰ্গৰ পৰা লৈ যোৱা হৈছে কুমাৰ গৌৰৱৰ নশ্বৰ দে তেওঁৰ বাসগৃহ লোৱাৰ তাৰপিছতে হয়তো আজিৰ দিনটোৰ ভিতৰতে শেষকৃত সম্পন্ন হ'ব কিন্তু ইতিমধ্যেই সমগ্ৰ ঘটনাত কিন্তু ৰহস্যৰ গোন্ধ পোৱা গৈছে যে কিহৰ বাবে এনেধৰণৰ এটা চৰম সিদ্ধান্ত এইগৰাকী প্ৰতিষ্ঠিত ব্যৱসায়ীয়ে বাছি ল'লে কেনেধৰণৰ মানসিক হাৰাশাস্তিক তেওঁক সন্মুখীন হৈ আহিছিল যিহেতু অভিযোগ আনিছে যে তৃতীয় পত্নী আছে চতুৰ্থ পত্নীয়ে বাৰম্বাৰ তেওঁক শাস্তি প্ৰদান কৰি আহিছিল সেই সম্পত্তিক লৈয়ে হওক বা অন্যান্য কিবা তেওঁলোকৰ কিবা মতানৈক্য আছিল বা মনোমালিন্য আছিল যাৰ ফলত এই সিদ্ধান্ত তেওঁ বাচি ল'বলগীয়া হ'ল সেই সকলো আৰক্ষীৰ তদন্তৰ পিছত আহিব পোহৰলৈ খবৰ দাম বাতৰিৰ সময় হল এটি বিৰতিৰ গৌৰৱ গগৈক উভতি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাই জ্যেষ্ঠক নচাত কৰি কনিষ্ঠক মন্ত্ৰীত্ব দিয়াৰ অভিযোগ কৰিছিল গৌৰৱ গগৈয়ে অভিযুক্ত অযুক্তিকৰ আৰু তুলুঙা কথাৰে দৃষ্টি আকৰ্ষণৰ চেষ্টা নকৰিবলৈ গৌৰৱ গগৈক সকীয় নিদিলে মন্ত্ৰীগৰাকীয়ে গৌৰৱ গগৈৰ জন্মৰ পূৰ্বে এন এছ ইউ এ কৰিছিল প্ৰদ্যুৎ বৰদলৈ জ্যেষ্ঠতাৰ ভিত্তিত প্ৰদ্যুৎ বৰদলৈ অথবা ৰকিবুল হুছেইনৰ বিৰোধীৰ ৰূপত অলপতিৰ পদ কিয় নিদিলে বুলি প্ৰশ্ন কৰে মাৰ্ঘেৰিটাই জ্যেষ্ঠতাৰ কথা কোৱা গৌৰৱক নিজৰ পদবী এৰি দিয়াৰ দাবী জনালে মন্ত্ৰীগৰাকীয়ে এগৰাকী আহোম হিচাপে মন্ত্ৰীত্ব পোৱাত গৌৰৱে ভাল পাব লাগিছিল বুলিহে মন্তব্য কৰি গৌৰৱে গৌৰান্নিত হোৱাৰ বিপৰীতে চাহ জনগোষ্ঠীৰ বাবে কংগ্ৰেছে কি কৰিলে জ্ঞাত জ্যেষ্ঠতাৰ ভিত্তিত পৱন সিং ঘাটোৱাৰ কিয় টিকট নিদিলে বুলি দিল্লীত এক সংবাদমেলত গৌৰৱ গগৈ কটাক্ষ কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী ভাবিছিলো যে মই যিহেতু অসমীয়া জাতি সত্তাৰ অন্যতম প্ৰধান অংগ আহোম জনগোষ্ঠীৰ এগৰাকী আহোম গৌৰৱ গগৈ এগৰাকী আহোম ব্যক্তি মই ভাবিছিলোঁ বিৰোধী যদিও এগৰাকী আহোম মানুহে এগৰাকী আহোম ব্যক্তিৰ ৰাজনীতিকে আজি মোদী মন্ত্ৰীসভাত মন্ত্ৰীত্ব লাভ কৰিছে তেওঁতো আন্তৰিকভাৱে সেই কথাটোত ভাল পাব কিন্তু আশ্চৰ্যজনক কথা তেখেতে তাত বিৰূপ মন্তব্য কৰিছে তেখেতে বেয়া পাইছে প্ৰথম কথা হ'ল গৌৰৱ গগৈ ৰকিবিন ৰকিব্দিন আহমেদ বা ৰকিবুলুচুনক সুধি আমাৰ বিজেপিয়ে মন্ত্ৰীত্ব নিদিয়ে আমাৰ নিজস্ব চিন্তা চৰ্চা ধাৰণা আৰু নিজস্ব কাম আছে মোদীজী বা আমাৰ বিজেপি নেতৃত্বই সেই বিষয়ে সিদ্ধান্ত লয় তাতে গৌৰৱ গগৈ বেয়া পাব নালাগে তেওঁলোকক বা তেওঁলোকৰ গান্ধী ভাদ্ৰা পৰিয়ালক সুধি নকৰে দ্বিতীয় কথা জ্যেষ্ঠতাৰ কথা যদি ইমানেই তেওঁ জ্যেষ্ঠতা জ্যেষ্ঠতা কৈ আছে তেতিয়াহ'লে তেওঁ গৌৰৱ গগৈক স্পষ্টভাৱে এটা কথা ক'ব বিচাৰোঁ তেওঁ জন্ম হোৱাৰ আগতেই জন্ম হোৱাৰ আগতেই এন এছ ইউ এৰ জৰিয়তে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই আজি ইমান চাৰিটা দশক জুৰি কংগ্ৰেছলৈ সেৱা আগবঢ়াইছে বিৰোধী হলেও ক'বই লাগিব তেওঁ সপ্ৰতিপযোগ্য এগৰাকী এগৰাকীয়ে সমৰ্পিত কংগ্ৰেছ নেতা আমি দেখি আহিছোঁ তেওঁ যেতিয়া গৌৰৱ কৰি যেতিয়া জন্ম হৈছিল তেতিয়াই তেওঁ এন এছ আই গতিকে জ্যেষ্ঠতাই যদি কথা আছে তেওঁ কিয় বা এৰি নিদিলে এই পদটো এই বিৰোধী দলপতিৰ উপদলপতিটো অভিলেখ সংখ্যক ভোটত জিকিছে ৰখিবলৈছে ডাঙৰীয়া তেওঁকৈ কংগ্ৰেছত বহুত দিন জ্যেষ্ঠ কোনোবা বিখ্যাত মানুহৰ পুত্ৰ হিচাপে যদি তেওঁ জ্যেষ্ঠতাটো কৰে সেইটো নাজানো কিন্তু তেওঁ স্কুলত পঢ়ি থাকোঁতেই ৰখিবলৈছেনে এগৰাকী কংগ্ৰেছ নেতা আমি জনাত গতিকে জ্যেষ্ঠতাৰ যদি কথা আছে তেওঁ যদি ইমান জ্যেষ্ঠৰ প্ৰতি মানে আকুল হৈছে তেওঁ তেতিয়াহ'লে এতিয়াও সময় আছে গৌৰৱ গগৈয়ে তেওঁৰ বিৰোধীৰ উপদলপতিটো যিটো লোকসভাত তেওঁলোকৰ দলৰ উপদলপতি আছে সেই পদটো এতিয়াও সময় আছে তেওঁ ৰিজাইন দি তেওঁৰ জন্মৰ আগতে কংগ্ৰেছ কৰা তেখেতসকলৰ এগৰাকী সূৰ্যগী নেতা প্ৰদ্যুৎবোৰলৈ দি দিয়ক বা সেইটো অসুবিধা হ'লে তেওঁলোকে আৰু বহু এটা দুটা দশক জ্যেষ্ঠ ৰখি পলিচনক গৌৰৱ গগৈ মন্ত্ৰী পবিত্ৰ মাৰ্গেটাৰ বিৰুদ্ধে কি কৈছিল চাওঁ আমাৰ মাৰ্গীতা ডাঙৰীয়া পবিত্ৰ মাৰ্গীতা ডাঙৰীয়া মন্ত্ৰী হৈছে ঠিকে হৈছে মই ভৱিষ্যত জ্ঞাপন কৰিছোঁ কিন্তু পবিত্ৰ মাৰ্গেটাৰ ডাঙৰীয়াতকৈ বেছি চিনিয়ৰ কামাখ্যাত আছা ডাঙৰীয়া কামাখ্যাত আচা এম পি হৈছে কামাখ্যাত যোৰহাটৰ এম পি হ'ল কামাখ্যাত আছা ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ সাংসদ হ'ল কামাখ্যাত আচা ডাঙৰীয়া আকৌ বেলেগ এটা সমষ্টিলৈ গৈ তাত আকৌ তেওঁ সাংসদ হ'ল ছাত্ৰ ৰাজনীতিৰ পৰা কামাখ্যাত আছা ডাঙৰীয়া জড়িত হৈ আছে তো যদি মন্ত্ৰীৰ ওপৰত ক্লেইম আছে যদি আমি ছিনিয়ৰিটি যদি চাওঁ যেতিয়া মাৰ্গিতা ডাঙৰীয়া কে বি চি চিনিয়ৰটো কামাখ্যা চা ডাঙৰীয়া হ'ল শীঘ্ৰে অসমলৈ ভাল খবৰ আহিব পাৰে ইউনেস্কৰোৰ বিশ্ব ঐতিহ্যৰ স্থানত নামঘোদিত হোৱাৰ সম্ভাৱনা চৰাইদেউ মৈদামৰ নতুন দিল্লীত কাইলৈ অনুষ্ঠিত হ'ব ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ সভা চৰাইদেউ মৈদাম ক্ষেত্ৰত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান লাভৰ বাবে চৰকাৰৰ প্ৰচেষ্টা অৱশেষত সাকাৰোপ পোৱাৰ পথম অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই অংশগ্ৰহণ কৰিছে ইউনেস্কৰ বিশ্ব ঐতিহ্য সমিতিৰ সভাত নতুন দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত এই বিশ্ব ঐতিহ্য সমিতিৰ সভা ইউনেস্কো বিশ্ব ঐতিহ্য সমিতিৰ ছয়চল্লিছ সংখ্যক সভা আজি একৈছ জুলাইৰ পৰা একত্ৰিছ জুলাইলৈ অনুষ্ঠিত হ'ব নতুন দিল্লীৰ ভাৰত মণ্ডপমত ভাৰত আয়োজক দেশ হিচাপে থকা এই গুৰুত্বপূৰ্ণ সভাত এশ পঁচানব্বৈখন দেশৰ দুহেজাৰতকৈও অধিক ঐতিহ্যপূৰ্ণ ক্ষেত্ৰত অধ্যয়ন কৰা সমল বিশেষজ্ঞই অংশগ্ৰহণ কৰিব এই সভাত ভাৰতকে ধৰি বিশ্বৰ বিভিন্ন দেশৰ মূল্যৱান সাংস্কৃতিক ঐতিহ্যসমূহৰ সংৰক্ষণ আৰু প্ৰসাৰৰ ক্ষেত্ৰত এই বিশেষজ্ঞসকলে নিজস্ব দৃষ্টিভংগী দাঙি ধৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে একৈছ জুলাই সন্ধিয়া উদ্বোধন কৰিব লগা সভাখনত অধ্যক্ষতা কৰিব ভাৰত বিশাল শৰ্মাই উল্লেখযোগ্য যে এই সভাত অসমৰ চৰাইদেউৰ মৈদাম ক্ষেত্ৰত ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান প্ৰদানৰ বিষয়টোৱেও আলোচনা স্থান পোৱাৰ সম্ভাৱনা আছে উল্লেখযোগ্য যে ইজিপ্তৰ পিৰামিডৰ দৰেই আহোম ৰজা আৰু ৰাজ পৰিয়ালৰ লোকসকলৰ সমাধি সদৃশ চৰাইদেউ মৈদাম ক্ষেত্ৰই ইউনেস্কৰ বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰৰ তালিকাত স্থান লাভ কৰিলে ছশ বছৰীয়া আহোম ৰাজত্বৰ ইতিহাসে অন্য একমাত্ৰা লাভ কৰিব বঙাইগাঁও চৰকাৰী চিকিৎসালয়ত চিকিৎসাৰ বাবদ ধন দাবীৰ ঘটনা ধন নিদিলে ৰোগীয়ে চিকিৎসা লাভ নকৰে বঙাইগাঁও অসামৰিক চিকিৎসালয়ত চিকিৎসাৰ বাবদ চিকিৎসকে ধন বিচৰা এটা ভিডিঅ' উদঙাই দিলে চৰকাৰী চিকিৎসালয়খনত চলি থকা টকাৰ বজাৰৰ কথা বঙাইগাঁও অসামৰিক চিকিৎসালয়ৰ অধ্যক্ষ ডক্টৰ কাছেৰ আলীয়ে খুদ চিকিৎসাৰ বাবদ দাবী কৰে ধন এজন ৰোগীৰ অস্ত্ৰোপচাৰৰ বাবে ৰোগীৰ আমীয়ক ডক্টৰ কাছেৰ আলীয়ে দাবী কৰিছিল দহ হাজাৰ টকা টকা নিদিলে চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ উখাপন ডক্তৰ নহয় এই দীৰ্ঘ বেমাৰী লৈ আহিছে আজি চাৰিদিন হ'ল তাৰ নামটো মই নাজানো তাৰ লগত কোনো চিনাকি নাই মোৰ লগত দিয়া বুলি কৈছে যে ডাক্তৰে ল'ব কিন্তু আমাৰ সেই পইচাখিনি এই মুছলিম মানুহজন আৰু সেই ফাৰ্মাচী ল'ৰাটোৱাই দুজন মানে লৈছে চিনি পাওঁ এনে চিনি পাওঁ কিন্তু আজি বন্ধ ফাৰ্মাচীজন বন্ধ আমাৰ পৰা দহ হাজাৰ টকা লৈছে এই ওষুধ পানি সব দিব আমার এই তিনটার আয়ুষ্্মান কার্ড নাই আধার কার্ড আধার কার্ডও নাই মানে হিয়ারিংয়ের সময় ফিঙ্গার দিছিল আধার কার্ড হওয়া নাই আধার কার্ডের কারণে আমি হেরি পা নাই আয়ুষ্মান কার্ডটা বাই রাইজের খুঁজ গুঁজে আমি বারো হাজার টাকা আনছিলো দশ হাজার টাকা তো আমি যা আর বাকি পয়সাটা মই খরচ করে খাই আজি আজিল আমার এই মানে কোনো রোগীটা মরা অবস্থা হয়ে গেছে বমি করে কিবা করে আমার এই কোনো ব্যবস্থাই লওয়া নাই ডাক্তরে